বাল্য বিবাহ, লাভ মণ্ডল, মাটিৰ দালাল আৰু ড্ৰাগছ পেডলাৰৰ পিছত মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অসম আৰক্ষীৰ অপাৰেচন ষ্টক দালাল। গোটেই চক্ৰটো অসমত আমি ভাঙি দিয়াৰ বাবে চেষ্টা কৰিম। বিনিয়োগৰ নামত দালালি কৰা চক্ৰটোৰ বিৰুদ্ধে অভিযান চলাবলৈ মুখ্যমন্ত্ৰীয়ে ডিজিপিক নিৰ্দেশ দিয়াৰ পিছতে সোমবাৰে বিয়লি হঠাৎ তৎপৰ হ'ল অসম আৰক্ষী। একে সময়তে ডিব্ৰুগড়, গুৱাহাটী, হোজাই, নগাঁও আৰু ধুবুৰীত বিনিয়োগৰ নামত দালালি কৰা প্ৰবঞ্চকক বিচাৰি ধাৰাবাহিক অভিযান আৰক্ষীৰ। অপাৰেচন ষ্টক দালালৰ প্ৰথম চিকাৰ পেণ্ডুকনা প্ৰবঞ্চক বিশাল ফুকন। সোমবাৰে বিয়লিৰ পৰা ডিব্ৰুগড়ৰ প্ৰবাঞ্জলি এপাৰ্টমেণ্টত 14 ঘণ্টা ধৰি অভিযান চলাই ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 22 বছৰীয়া বিশাল ফুকনক। বিশালৰ লগতে আৰক্ষীয়ে ডিব্ৰুগড় সদৰ থানালৈ চোচৰাই নিলে মেনেজাৰ বিপ্লৱ হাজৰিকাক। বিশালৰ ঘৰৰ পৰা সংযুক্ত আমিৰ শ্বাহীৰ 2 পৰিমাণৰ মুদ্ৰা, দিৰহামৰ লগতে 6টাকৈ আইফোন জব্দ কৰিলে আৰক্ষীয়ে। আনফালে বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ পিছতে গুৱাহাটীৰ ঘৰৰ পৰা পলাল কোৰিঅগ্ৰাফাৰ তথা অভিনেত্ৰী চুমি বৰা। চুমি বৰাক নাপাই স্বামী তাৰ্কিক বৰা ঘোঁৰামৰাৰ ঘৰত অভিযান মহানগৰ আৰক্ষীৰ। আনন্দনগৰৰ হাউছ নাম্বাৰ 21ত অভিযান চলোৱাৰ সময়ত আৰক্ষীয়ে সাক্ষাৎ নাপালে চুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ। শ্বেয়াৰ বজাৰত বিনিয়োগৰ নামত 2000 কোটি টকা লুটি পুতি খোৱাৰ অভিযোগ উঠিছে বিশাল ফুকনৰ বিৰুদ্ধে। চুমি বৰা আৰু তাৰ্কিক বৰাৰ ঘৰত অভিযান চলোৱাৰ সমান্তৰালকৈ মহানগৰ আৰক্ষীয়ে জেৰাৰ বাবে আটক কৰিলে শ্বেয়াৰ বজাৰৰ প্ৰশিক্ষক স্বপ্ননীল দাসক। শ্বেয়াৰ বজাৰৰ প্ৰশিক্ষণ দিয়াৰ নামত স্বপ্ননীল দাসে লুণ্ঠন কৰাৰ অভিযোগ আনি দিছপুৰ আৰক্ষীৰ কাষ চাপিছিল হাতীকাৰ ৱাছিম আলম আব্বাছ নামৰ লোকজন। দিছপুৰ থানাত ৱাছিম আলম আব্বাছে এজাহাৰ দাখিল কৰাৰ পিছতে জালত পৰিল বিলাসী জীৱন যাপনেৰে ছচিয়েল মিডিয়াত ৰঙীন কৰি ৰখা স্বপ্ননীল দাস। আপত্তিজনক নথি পত্ৰৰ সন্ধানত গুৱাহাটীৰ ছুপাৰ মাৰ্কেটত থকা স্বপ্ননীল দাসৰ টি এফ এ এল নামৰ ট্ৰেডিং পাঠ্যক্ৰমৰ প্ৰতিষ্ঠানতো অভিযান চলিছে আৰক্ষীৰ। আনফালে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ফৰকাচুটি হেৰুৱাই আৰক্ষীয়ে ধুবুৰীৰ পৰা আটক কৰিলে শংকৰ কুমাৰ বিশ্বাস নামৰ আন এজন লোকক। ধুবুৰীৰ 1 নম্বৰ ৱাৰ্ডৰ এটা ভাড়াঘৰত থাকি বিনিয়োগৰ অচিলাৰে একাধিক লোকক ৰাণ ঠগন দিয়াৰ অভিযোগ উঠিছে শংকৰ কুমাৰ বিশ্বাসৰ বিৰুদ্ধে। বিনিয়োগৰ নামত দালালি কৰা প্ৰবঞ্চকৰ সন্ধানত নগাঁৱৰ কাৱৈমাৰী আৰু ভটীয়া খালিতো আৰক্ষীৰ অভিযান। অবৈধভাৱে ধনৰ লেনদেন কৰাৰ অভিযোগ আনোৱাৰ হুছেইন, ইনামুল হুছেইন, ইকৰামুল হক, ইনামুল ইছলাম, মইনুল হক চৌধুৰী আৰু জহিৰুল ইছলামক আটক কৰি জেৰা কৰিছে আৰক্ষীয়ে। ধাৰাবাহিক বাতৰিৰ পিছতো গা নলৰা আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ হ'ল ৱাই বি ৱাই কাণ্ডৰ একাধিক অভিযুক্তৰ বিৰুদ্ধে। ৱাই বি ৱাই কাণ্ডৰ আঁতিগুৰি বিচাৰি হোজাই আৰক্ষীয়ে নতুন বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিলে মণিচন্দ্ৰ সিং নামৰ এটা প্ৰবঞ্চকক। বিশাল ফুকন, স্বপ্ননীল দাসৰ দৰে বিগ ফিছক আৰক্ষীয়ে জলকা জুলুকে পানী খুৱাই দিয়াৰ পিছতো কুম্ভকৰ্ণৰ নিদ্ৰাত আছে গহপুৰ আৰক্ষী। ৱাই বি ৱাইৰ মূল শিপা থকা গহপুৰৰ অনিৰাম বসুমতাৰী নামৰ পানী গুণ্ডাটোৰ লগতে মিথিংগা নাৰ্জাৰী নামৰ শিক্ষকজনক বিচাৰি অভিযান চলাবলৈ আহৰি পোৱা নাই নিষ্কৰ্মা গহপুৰ আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।